নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আমাৰ অনুষ্ঠানলৈ আমি সকলোকে স্বাগতম জনালোঁ। আজি আমি এটা নতুন বিষয়লৈ ইয়াত মিলিত হৈছোঁ। বিষয়টি হৈছে যে চিৰি পদ্ধতিয়ে SRI ছিষ্টেম অফ ৰাইচ ইনটেনচিফিকেশ্যন, কম খৰচত ধানৰ অধিক উৎপাদন, এটা অতি গুৰুত্বপূৰ্ণ বিষয়লৈ আমি আজি আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকে জানে যে আমাৰ অসমখন এখন কৃষি প্ৰধান ৰাজ্য, আমাৰ অৰ্থনীতিৰ বুনিয়াদটোৱে হ'ল কৃষি প্ৰধান। জনসংখ্যা বৃদ্ধি বা আনুষংগিক বিভিন্ন কাৰণত আমাৰ খেতিপথাৰৰ মাটিৰ পৰিমাণ কমি আহিছে, গতিকে আমি কম মাটিত অধিক উৎপাদনৰ বাবে আমি বিভিন্ন দিশত আমি আলোচনা বিলোচনা কৰি কৰ্মক্ষেত্ৰত আগবাঢ়িছোঁ। এটা নতুন পদ্ধতি আমাৰ মাজত অতি ক্ৰমান্বয়ে জনপ্ৰিয় হ'বলৈ লৈছে, সেইটো হ'ল চিৰি পদ্ধতি। আৰু এই পদ্ধতিৰ বিষয়ে আমি যিসকল কৃষকে এতিয়াও এই বিষয়ত জ্ঞান নাই বা তেওঁলোকে এই পদ্ধতি গ্ৰহণ কৰি পেলাই অধিক উৎপাদন কৰিবৰ কাৰণে আশা পুহি ৰাখিছে, সেই গোটেই কথাখিনি আলোচনাৰ জৰিয়তে অতি সহজ ভাষাত আপোনালোকক বুজাই দিবৰ বাবে আমি এগৰাকী কৃষি বিশেষজ্ঞ ডক্টৰ অৰুণিমা দেৱচৌধুৰী বাইদেউক আমন্ত্ৰণ কৰি আনিছোঁ। আমাৰ লগত আজি আছে ডক্টৰ অৰুণিমা দেৱচৌধুৰী। নমস্কাৰ বাইদেউ, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। আমি আগতেও বিভিন্ন কৃষিৰ ওপৰত আলোচনা কৰিছোঁ। আমিতো এখন কৃষি প্ৰধান ৰাজ্য, অৰ্থনীতিৰ বুনিয়াদটোৱে হ'ল আমাৰ কৃষি কেন্দ্ৰিক। গতিকে এতিয়া দেখা গৈছে যে অসমৰ বিভিন্ন ঠাইত কিছু সংখ্যক মানুহৰ মাজত এটা নতুন পদ্ধতি ধান খেতি কৰিবলৈ লৈছে, এইটো হ'ল চিৰি পদ্ধতি, SRI। এই পদ্ধতিৰ বিষয়ে এতিয়াও হয়তো বহুত মানুহে গম পোৱা নাই, ব্যৱহাৰ কৰা নাই। গতিকে মানে এই গোটেই পদ্ধতিটো জনাৰ আগতে মোৰ মনত এটা প্ৰশ্ন আহিছে যে এই চিৰি পদ্ধতিটোনো কি, আৰু বা এই পদ্ধতি কেনেকে বা কোনে আৱিষ্কাৰ কৰিলে? কোনে কৰিলে? আচলতে চিৰি বুলি সংক্ষেপতে আমিহে চিৰি কৰি লৈছো, ছিষ্টেম অফ ৰাইচ ইনটেনচিফিকেশ্যন, যাক SRI বুলি কোৱা হয়। চিৰি বুলি ক'লে আমাৰ অসমীয়া শব্দত চিৰি বৃদ্ধি বুজায়, হয়, ভাল লাগে, সেইকাৰণে আমি চিৰি। কিন্তু আমি যদি সম্পূৰ্ণ অসমীয়া কৰোঁ তেতিয়া ধান খেতিত প্ৰবলীকৰণ পদ্ধতি এনেকে বুলি ক'ব লাগে, প্ৰবলীকৰণ পদ্ধতি। আচলতে এই পদ্ধতিটো আচৰিত কথা যে কোনো কৃষি বিজ্ঞানীয়ে উদ্ভাৱন কৰা নাই। উদ্ভাৱন কৰিছিলে মাডাগাস্কাৰৰ এজন ফাদাৰ, তেওঁ খ্ৰীষ্টান মিছনাৰী ফাদাৰ হেনৰি ডি লোলানী। তেখেতে 1983 চনত, তাতে তাৰমানে কি হৈছে, যেতিয়া খাদ্যৰ অভাৱ আছিলে, তেওঁ অলপমান কৃষিৰ লগত জড়িত যিখিনি মানুহ তেওঁলোকক কেনেকৈ সহায় কৰিব পাৰি সেই বিষয়ে নিজাকৈ চিন্তা চৰ্চা কৰি তেওঁ এই পদ্ধতিটো তেওঁ উলিয়াইছিলে যে কম খৰচত ধানৰ অধিক উৎপাদন আৱিষ্কাৰ কৰিছিলে মাডাগাস্কাৰত। পিছত কিন্তু প্ৰায় মাজত কিছুমান সময়ত কোনোবাই লৈছে, কোনোবাই নাই লোৱা, কিন্তু আমাৰ এটা বিজ্ঞানসন্মতভাৱে এই বিষয়ত যেতিয়া পেপাৰ পাব্লিছ হ'ল, সেইটো হৈছে কি, 2000 চনত আমাৰ যিখন আন্তঃৰাষ্ট্ৰীয় কৃষি ৰাইচ ধান গৱেষণা কেন্দ্ৰ ইৰি ফিলিপাইনছত, তাত প্ৰফেচাৰ থমাছ আফহফ নিউয়ৰ্কৰ, তেখেতে বিজ্ঞানসন্মত পেপাৰ পাঠ কৰিছিলে, গৱেষণা পত্ৰ পাঠ কৰিছিলে এই পদ্ধতিটোৰ ওপৰত। তেতিয়াৰ পৰা কিন্তু পৃথিৱীৰ বিভিন্ন দেশলৈ, চাইনাকে ধৰি আমাৰ ইণ্ডিয়াকে ধৰি বিভিন্ন দেশলৈ বিয়পি আহিল, কাৰণ বিজ্ঞানসন্মতভাৱে এইটো গ্ৰহণ হ'ল, সঁচাকৈ লাভজনক সেইবাবেই। গতিকে আমি এই দুইজন মহান পুৰুষৰ কথা নাম ল'ব লাগিব। আমি হেনৰি ডি লোলানী, প্ৰফেচাৰ থমাছ আফ, তেওঁলোকৰ কাৰণে আজি আমি ইয়াতো এই পদ্ধতি ব্যৱহাৰ কৰি অধিক উৎপাদন পাবলৈ সক্ষম হৈছো সকলোৱে। আচ্ছা, এতিয়াতো বাইদেউ কথাটো হ'ল কি, আমিতো যিবিলাক আমাৰ গতানুগতিক মানে আমি পাৰম্পৰিক খেতি পদ্ধতি আছে, এতিয়া সময়ৰ লগে লগে আমি যথেষ্ট সলনি হৈছো, কিন্তু এতিয়াও আমাৰ বহুত দূৰ যাবলগীয়া আছে। এতিয়া এজন কৃষকে প্ৰথমতে প্ৰশ্ন আহিব যে এই পদ্ধতিটো যিবিলাক আমি কৰি থকা বা আমাৰ যিবিলাক সাধাৰণ পদ্ধতি বুলি ক'ব পাৰো, তাৰ পৰা ইয়াৰ পৃথক কোনখিনিত, কোনখিনি কি কাৰণত, বা তেখেতে মইনো, বা ধৰক মই এজন কৃষক, মই কৃষক হৈ এই পদ্ধতিটো কিয় গ্ৰহণ কৰিম, কিয় কৰিম, মোৰ লাভ কি হ'ব, এই ধৰণৰ কথা কিছুমান আহি যায়, প্ৰশ্ন হয়। কাৰণ ধান খেতি আমি অতীজৰ পৰা কৰি আছো। অসমত ধান খেতি বুলি ক'লে আমি কি বুজো, যে কঠীয়াখিনি তিয়ালে, গজালি মেলিলে, তাৰপিছত বোকা কৰি ঘনকে সিঁচি দিলে, তাৰপিছত এমাহ কেতিয়াবা 40 দিনো পায়গে বড়ো বতৰত, গতিকে তেনেকে কঠীয়া ৰুৱে, কেইডাল লয় গোচাত, 4 ডাল 5 ডালকে ৰুৱে। এই পদ্ধতিটো কঠীয়া
তলিখনেই সম্পূৰ্ণ পৃথক হ'ব। কিয়? আমি প্ৰথমতেই কৈছোঁ যে কম খৰচত, ইয়াত প্ৰধান খৰচ কম। প্ৰথম যিটো খোজ পেলাম যে কঠীয়া কিমান লাগিব, কঠীয়া প্ৰায় 10 ভাগৰ এভাগ। মানে আমাৰ সাধাৰণ পদ্ধতিত আমি 10 কিলো যদি কঠীয়া লওঁ, ইয়াত মাত্ৰ 1 কিলো কঠীয়াতে হৈ যাব। সেইদৰে এতিয়া আমি কঠীয়া বোকাত সিঁচো, ইয়াত নহয়, ইয়াত আমি কঠীয়া শুকান মাটিত, শুকান মাটি মানে গোবৰ বা জৈৱিক সাৰ যদি এভাগ হ'ল, দুভাগ গুৰি মাটি হ'ল, তেনেহ'লে তেনেকুৱা শুকান, যেনেকে কবি গুটি মূলা গুটি সিঁচো, তেনেকুৱা শুকান কঠীয়াতলি তাত আমি সিঁচো। আৰু 3 নম্বৰ কথাটো হ'ল যে বহুত পাতলকৈ সিঁচা যায়, ঘনকৈ নহয়। আৰু এতিয়া আমি ৰোৱাৰ ক্ষেত্ৰতো তেনেকুৱা, সৰু দুপতীয়া কঠীয়া আমি ৰুব লাগে, ৰুওঁতে পাতলকে ৰুব লাগে, পানী যোগানৰ ক্ষেত্ৰতো আমি কম পানী ব্যৱহাৰ কৰিব লাগে। এই গোটেই কথাখিনি যদি আমি চাওঁ, শ্ৰী পদ্ধতিৰ মূল মন্ত্ৰ কি, কিয় বেলেগ বুলি, তাৰ নিজৰ প্ৰিন্সিপল আছে প্ৰধানকৈ 6টা। কি পাৰ্থক্য? এই পাৰ্থক্যটো কওঁতে গম পাওঁ যে প্ৰথম হ'ল কি, আমি পুলি কঠীয়া, দুপতীয়া কঠীয়া ৰুম 1 নম্বৰতে। 2 নম্বৰতে হৈছে কি, যে কঠীয়া যেতিয়া আমি উঠাম, উঠাওঁতে তাৰ যিটো জন্মবীজ লাগি থাকে, সেই জন্মবীজ আৰু শিপাৰে সৈতে আমি খন্তিৰে উঠোৱা দি উঠাব লাগে। 2 নম্বৰ প্ৰিন্সিপ। 3 নম্বৰত হৈছে যে আমি ৰুম যেতিয়া, তেতিয়া অলপমান দূৰত্বটো বেছি, অতি কমেও প্ৰতি বৰ্গ মিটাৰত আমি মাত্ৰ 16 ডাল যদি দিওঁ, আৰু এবাৰত একগোচাত মাত্ৰ 1 পুলি। মানে আমি যদি ধৰক 1 মিটাৰ আৰু 1 মিটাৰ দীঘল প্ৰস্থ লওঁ, তেতিয়া 16 পুলি, তাৰমানে 25 চেণ্টিমিটাৰ মূৰে মূৰে 4টা, আৰু লাইনৰ পিছতো 4টা। এইটো 3 নম্বৰ হ'ল। 4 নম্বৰতে জৈৱিক সাৰৰ অধিক ব্যৱহাৰ, সেইটো পাৰ্থক্যখিনি, প্ৰিন্সিপুল যিখিনি। 5 নম্বৰতে আহিলে, মই এইখিনিতে অকমান ৰখাওঁ, মানে আপোনাৰ এইটো যিটো শ্ৰী পদ্ধতি কৈছে, তাত আমি ৰাসায়নিক সাৰৰ পৰিৱৰ্তে আমাৰ যিবিলাক জৈৱিক সাৰ, ধৰক গোবৰ হওক বা অন্যান্য কিছু সাৰ হওক, এইবিলাক আমি অধিক প্ৰয়োগ কৰিব লাগে। ৰাসায়নিকো দিব পাৰোঁ, পাৰোঁ, কিন্তু আমি জৈৱিক সাৰত অধিক গুৰুত্ব দিয়াটো ভাল লাগিব, জৈৱিক সাৰ লাগিব লাগিব সেইটো। আৰু এতিয়া আমাৰ আহিলে 5 নম্বৰতে আহিলে কি, যে বন নিৰণি কৰিবৰ কাৰণে আমি ইয়াতে এটা উইডাৰ ব্যৱহাৰ কৰোঁ, বন নিয়নি যন্ত্ৰ, বিশেষকৈ পাৰিলে কোনো উইডাৰ, নহ'লে অন্য উইডাৰ হ'লেও উইডাৰ ব্যৱহাৰ। আৰু শেষত 6 নম্বৰত হ'ল যে পানী নিয়ন্ত্ৰণ, পানী এবাৰ শুকুৱাই দি এবাৰ দি, তেনেকুৱা কম পানী। গতিকে এই 6টা যি মেইন আমাৰ মূল মন্ত্ৰ, যিটো আমাৰ শ্ৰী পদ্ধতি, এইখিনি যদি পালন কৰে স্বাভাৱিকতে অন্য পদ্ধতিতকৈ বেলেগ হ'ল, গতানুগতিক পদ্ধতিতকৈ, আৰু সেইকাৰণে গতানুগতিক পদ্ধতিতকৈ উৎপাদন বহুত বেছি পাব পাৰিব। আপুনি এতিয়া যি 6টা কথা ক'লে, ইয়াৰ দ্বাৰা আমি বুজি পাইছো যে যদিও এটা নতুন পদ্ধতি বা এটা ভাল পদ্ধতি, সেইখিনি পালন কৰিবলৈ আমাৰ কৃষক এজনে বৰ এটা অসুবিধা নপৰে, খালি তেখেতে কিছুমান নীতি নিয়মৰ মাজেৰে গলে হ'ল, নহয় জানো? খালি আমাৰ কি হয়, প্ৰথমতে নতুন পদ্ধতি এটা ল'বলৈ কৃষকজনে চিন্তা কৰে, কিজনী ভালেই হয়নে বেয়াই হয়, ইমান দিনে ধান কৰি আহিছো, তেনেকুৱা এটা মনলৈ ভাৱ আহে। কিন্তু তেওঁ যেতিয়া দেখিছে দুজনে কৰি ভাল ফল পাইছে, নিশ্চয় আগবাঢ়ি আহিছে, প্ৰথম অৱস্থাত অলপ অসুবিধা পাব, কিন্তু খৰচ কিন্তু কমহে হয়। ইতিমধ্যে আপুনি ক'লে যে মানে প্ৰতি 1 বৰ্গ মিটাৰত আমি 16 ডাল ৰুম, গতিকে এতিয়া কথাটো আহিল, আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে আমাৰ কঠীয়াতলিখন, এই কঠীয়াতলিখন প্ৰস্তুত কৰিব যাওঁতে তেখেতে এই 6টা মূল মন্ত্ৰটো আমাৰ আছে, তাৰ বাবে বিশেষ কি ধৰণে প্ৰস্তুত কৰিব বা তেওঁ কি কি কৰিব লাগিব? এটা কথা, আমাৰ যেনেকুৱা পদ্ধতিতে নকৰক, বীজ শোধনটো কৃষকসকলে কৰিব লাগে, কাৰণ বহুত ধৰণৰ বেমাৰ আজাৰৰ কাৰণে তেওঁলোকে আগতে মুক্তি পাব পাৰে। গতিকে বীজখিনি যেতিয়া ল'লে, সেইখিনি শোধন কৰিলে বা নৰ্মেল সাধাৰণ পদ্ধতিৰ দৰেই গাজ মেলাব, গাজ মেলাব, গজালিটো বেছি দীঘল হ'ব নালাগে, গাজ মেলালে। কিন্তু তেওঁ কঠীয়াতলি যিখন প্ৰস্তুত কৰিব, সেই কঠীয়াতলিখন বোকা কৰা ধৰণে নহ'ব, আমাৰ শুকান পানী হোৱা জেগা হ'ব নালাগে, আৰু সেইকাৰণে এনেকুৱা হ'ব লাগে য'ত নেকি কঠীয়া ডাঙৰ হোৱালৈকে যাতে তাত পানী নহয়, আৰু অকণমান ওখ ঢেপি নিচিনা কৰি পেলাই কাষত পানী যোৱাৰ ব্যৱস্থা কৰি দিব পাৰি, নলা নিচিনা। এতিয়া আমি যদি এজন কৃষকে 1 কেজি গুটি তিয়াইছে,
গজালি মেলাইছে, তেওঁৰ কাৰণে কঠীয়াতলিখন কিমান লাগিব? 10 মিটাৰ দীঘল আৰু 1 মিটাৰ বহল, তেনেকুৱা এখন কঠীয়াতলিত আধা কেজি পাৰি, তাৰমানে তেনেকুৱা দুখন কঠীয়াতলি লাগিব। মানে 10 মিটাৰ দীঘল আৰু 1 মিটাৰ বহল, আধা কিলো বীজ হলে আমাৰ হ'ব, হৈ যাব। এতিয়া সেই কঠীয়াতলিখনৰ জেগাখিনি ঠিক কৰিলে, কৰি তেওঁ তাত যিটো মাটি, গুৰি মাটি যদি দুভাগ হয় তেনেহলে তাৰ লগত এভাগ জৈৱিক সাৰ লাগিব। ধৰক আপোনাৰ শুকান গোবৰ হ'ব পাৰে, মুৰ্গী গঁৰালৰ গোবৰ হ'ব পাৰে, কেতিয়াবা তুঁহ, পচি যোৱা তুঁহ, সৰিয়হ কটালি জাতীয়, তেনেকুৱা মানে জৈৱিক সাৰ। জৈৱিক সাৰ দুভাগ মাটি আৰু এভাগ জৈৱিক সাৰ মিহলি কৰি মিশ্ৰণটো অলপ ওখকে, মাটিটো ধৰক 4 ইঞ্চিমান ওখকে তেনেকে মাটিখিনি প্ৰস্তুত কৰিলে। এতিয়া তাতে যিখিনি গজালি মেলা কঠীয়া আছিলে সেই কঠীয়াখিনি পাতলকৈ সিঁচিব লাগিব। পাতলকৈ মানে আমি সাধাৰণতে বোকাত বহুত ঘনকে কঠীয়া সিঁচো, ঠেলা হেঁচা হয় কঠীয়াটো বাঢ়ি আহিবলৈ, ইয়াত কিন্তু পাতলকে ইটো গুটি সিটো গুটি গাত লাগি নাথাকে তেনেকুৱা। সেইকাৰণে গজালিটো বেছি দীঘল হবলৈ থব নালাগে। কেতিয়াবা আমাৰ কৃষকে কি হয়, গজালিটো ইমান দীঘল হৈ যায় জোঁট লাগে, লাডু লাডু হৈ যায় ন, তেনেকুৱা হব নালাগে, গজালিত অকমান ওলাওঁতে তেনেকুৱাতে সিঁচিব লাগে। এতিয়া যিহেতু কঠীয়াতলি শুকান, সিঁচাৰ পিছত হয়তো ৰ'দ পৰিলে শুকাই যাব পাৰে গাছটো, সেইকাৰণে যি মিশ্ৰণ তৈয়াৰ কৰিছিলে সেই মিশ্ৰণ অলপমান কঠীয়াৰ গুটিখিনিৰ ওপৰত আকৌ তেওঁ সিঁচি দিব। তেতিয়া কি হ'ব, যদি আমি তাৰ ওপৰত পানীও দিওঁ একো লগ হৈ নাযাব, বা চৰায়ে নেখাব, বা ৰ'দ নপৰিব। এতিয়া তাৰ ওপৰত কিন্তু পুৰণা খেৰ, এইখিনিতে এটা কথা ক'ব লাগিব যে পুৰণা খেৰ বুলি কিয় কৈছোঁ, তাৰ ওপৰত পাতলকে খেৰ ছটিয়াই দিব লাগে। খেৰখিনি যদি নতুন হয়, ধৰি লওক আমি বড়ো ধানৰ শ্ৰী পদ্ধতিৰ এখন কঠীয়াতলি বনাইছোঁ, কিন্তু কৃষকজনে ইতিমধ্যে শালি ধান কাটি আনিছিল, শালি ধানৰ যিখিনি খেৰ ধৰক তেওঁ ৰঞ্জিত কৰিছিলে, তাৰ নতুন খেৰখিনিত অলপ অলপ বীজটো লাগি থাকে ন, কাঠপটান নিচিনা কিছুমান লাগি থাকে, সেইখিনি যদি তেওঁ বড়ো ধানৰ কঠীয়াতলিত বেলেগ এটা জাত লগাইছে, হাইব্ৰিড লগাইছে বা কিবা এটা জাত লগাইছে, তাত যদি খেৰ দি দিয়ে তেনেহলে সেই কাঠপটানটো গজি অহাৰ সম্ভাৱনা আছে, তেতিয়া গুটি মিহলি হ'ব, জাতৰ মিহলি হ'ব পাৰে। সেইকাৰণে কৃষকজনে সাৱধান হোৱা উচিত যে পুৰণা খেৰ য'ত গুটি লাগি থকা আৰু অলপমান ৰংটো অকণমান মুগা ৰঙীয়া হৈ যায় ন, তেতিয়া সেইখিনি পাতলকে ছটিয়াই দিব। কিয় আমাৰ মিহলি হয়, জাতৰ মিহলি হয়, আমাৰ কিবা এটা জাত যেতিয়া মিহলি হয় তাৰ গুণগত মানদণ্ডটো কমি যায়, আমি কঠীয়াৰ কাৰণে আকৌ পিছৰ বছৰ ৰাখিব নোৱাৰো, সেইকাৰণে এনেকুৱা সৰু সৰু কথা কিছুমান মন কৰিবলগীয়া। এতিয়া সেই পুৰণা খেৰখিনি যেতিয়া ছটিয়াই দিলে, তাৰপিছত কৃষকজনৰ এটা দায়িত্ব থাকিব যে পুৱা গধূলি জাৰিৰে অকণমান পানী ছটিয়াব লাগিব, মানে হেমেকি থকাকে কঠীয়াতলিখন, আৰু জাৰিৰে নহলেও মগ এটা লৈও যদি এনেকে এনেকে ছটিয়াই দিয়ে। এতিয়া এই যে খেৰ দিলো, খেৰ দিয়াৰ আৰু এটা কাৰণ আছে যে এটা হ'ল চৰাই এনে খাব, চৰাই চিৰিকটি, 2 নম্বৰ কথা এই যে আমি পানী দিলো, পানী দিলে আমি যে পাতলকে কঠীয়া সিঁচিছিলো, কেতিয়াবা মাটিৰ ওপৰত পানী দিলে কি হয় আকৌ একগোট হৈ যায়, এঠাইত কমি যাব, এঠাইত বাঢ়ি যাব, খেৰ দি থোৱাৰ কাৰণে তাৰ ওপৰত পানী ছটিয়ালে আমি যিটো দূৰত্বত কঠীয়া সিঁচিছিলো সেইমতে ৰৈ যাব, কঠীয়াটো স্থানান্তৰ নহয় আৰু নিজৰ জেগাত থাকি যায়। এতিয়া ইমানখিনিলৈকে আমি কঠীয়া সিঁচিলো, যিহেতু আমি কৈছো পুলি দুপতীয়া কঠীয়া ৰুব লাগে, গতিকে কঠীয়াতলিৰ দায়িত্বটো আমাৰ বেছি দিন নাই। কৃষকজনে এইটো চিন্তা কৰিব নালাগে যে মই ৰাতিপুৱা গধূলি যদি পানী দিব লাগে মোৰ ইমান কষ্ট হ'ব, এনেই হলেতো মই বোকাতে সিঁচি দিলো আৰু আজৰি। এতিয়া কিন্তু সেই কথাটো চিন্তা এইকাৰণেই কৰিব নালাগে, আমি কঠীয়াতলিত বেছিদিন কঠীয়া নাথাকে, এই কামটো তেওঁ বেছিদিন কৰিব নালাগে, কাৰণ যেতিয়া দেখা যাব ইয়াত গোবৰ বেছি আছে গতিকে কঠীয়া সোনকালে গজে, এটা উম পায়, বোকাৰ ঠাণ্ডা থাকে, বিশেষকৈ এই আগতীয়া আহো বা বড়ো ছিজনত এই ক্ষেত্ৰত কঠীয়া এই পদ্ধতিত তুলিলে বহুত ভাল কঠীয়া পাব পাৰি, কাৰণ আমাৰ বোকাটো চাবচোন, যদি দুপৰীয়া 12টা বজাতো এজন কৃষক ঠাণ্ডা দিনত আঘোণ পুহমহীয়া বোকাত নামে, মাঘমহীয়া বোকাত নামে, বোকাটো কিন্তু 12টা বজাতো ঠাণ্ডা হৈ থাকে, কিন্তু ইয়াত যে গোবৰ বা জৈৱিক সাৰ আছে ঠাণ্ডা নহয়, গৰম হৈ থাকে, সেইকাৰণে কঠীয়াখিনি ধুনীয়াকৈ গজি আহে, ভৰভৰকৈ গজি আহে। এতিয়া সেই যিটো কঠীয়া গজি আহিব, ধৰক
গুটি সিঁচাৰ 5 দিন হ'ল, তেনেকুৱাত সেই খেৰখিনি আকৌ তেওঁ আঁতৰাই দিব। মানে 5 দিনৰ পিছত পাঁচ দিন বুলি এইকাৰণে কৈছো, খালী বতৰত হয়তো 5 দিনত হৈছে, ইয়াত হয়তো 7 দিনো লাগিব পাৰে। যেতিয়া গজি আহিব, চাব লাগিব, যেতিয়া কঠীয়া গজি আহিব, ৰ'দ ঘাই জেগা হলে সোনকালে গজি আহিব, গৰম পাব, গতিকে কঠীয়াৰ তলিৰ পৰা ধানখিনি আঁতৰাই দিব, তাৰমানে নহলে কঠীয়া উঠাওঁতে অসুবিধা পাব। আৰু সেই খেৰখিনি আকৌ তেওঁ পিছৰ কঠীয়া তলিখনতো ব্যৱহাৰ কৰিব, একো নষ্ট নহয় কঠীয়াখিনি। এতিয়া এইখিনিলৈকে আমাৰ কঠীয়া তলিৰ প্ৰস্তুতি কামখিনি প্ৰায় সম্পূৰ্ণ। খালি তেওঁ সেমেকাই ৰখাই পানী দিয়াটো দায়িত্বটো তেওঁৰ, মানে যেতিয়া কঠীয়া দুপাত হ'ব তেতিয়া আমি ৰুব লাগিব মূল পথাৰ। মানে মূল কথাটো হ'ল কি, কঠীয়াটোৰ দুটা পাত ওলোৱাটো তেওঁ লক্ষ্য ৰাখিব লাগিব, আৰু যেতিয়াই তেওঁ দুটা পাত দেখা পাব তেতিয়া খেৰখিনি আঁতৰাই কঠীয়াখিনি, এটা পাত ওলাওঁতেই খেৰ আঁতৰাব, খেৰ আঁতৰাব, যেতিয়া দুটা পাত ওলাব তেতিয়া ৰুব লাগিব, ৰুব লাগিব। ইয়াত আৰু এটা ডাঙৰ প্ৰশ্ন যে সাধাৰণতে আমি যেতিয়া সাধাৰণ পদ্ধতিত কৰোঁ তেতিয়া কি হয়, কঠীয়াখিনি আপোনাৰ কঠীয়াতলি প্ৰস্তুত কৰিছে কিন্তু দেখিব যে কৃষকজনে তেতিয়াও সৰিয়হ ফুলিয়ে আছে, সৰিয়হতলি আজৰি হোৱা নাই য'ত ধান ৰুব। কাৰণ কিয়, তেওঁ ভাবিছে কঠীয়াটো এতিয়া বড়ো ছিজনত ঠাণ্ডাৰ কঠীয়া 1.5 মাহ লাগিব, তেনেকৈ ভাবে ন। ইয়াত কিন্তু সেইটো নহ'ব, তেওঁ যদি কঠীয়াতলি প্ৰস্তুত কৰিছে সমানে মূল পথাৰ প্ৰস্তুত কৰিব লাগিব একে সময়তে, কাৰণ তেতিয়াহে, কাৰণ দুপৰীয়া কঠীয়াটো ৰুবৰে হ'ল আৰু মূল পথাৰত বোকাটো অলপ জাবৰ জোঁথৰবিলাক মজিবলৈ দিব লাগে, তেতিয়া ভাল হয় ধানৰ। এইখিনিতে তেখেতে মন কৰিব লাগিব যে মূল পথাৰখন য'ত তেওঁ ধান ৰুব পাৰিলে কঠীয়াতলিখন ওচৰত হ'লে ভাল, এক নম্বৰ কথা। তেতিয়া কি হয়, ইয়াত আমি সাধাৰণ অৱস্থাত যেতিয়া কৰোঁ খেতিৰ দ্বাৰা কঠীয়া উঠাই কৃষকে কি কৰে, কঠীয়াটো উঠাই ভৰিত এনেকৈ জোকাৰি জোকাৰি মাৰি দিয়ে, একদম মাটি নাইকিয়া কৰে, কৰি আকৌ টানি টানি বান্ধে, বান্ধি পানী খুৱায়। মূল পথাৰ যদি তেওঁলোকৰ নহয় আজৰি, পোলাবিলাক পানীত থৈ দিয়ে, মন কৰিব সাধাৰণতে দেখা যায় পানীত থৈ দিয়ে, কিয়, তেওঁ ভাবে যে কঠীয়াখিনি জীয়াই থাকক আৰু পথাৰ আজৰি হলে ৰুম। ইয়াত সেইটো নহ'ব, নহ'ব, মানে সেই যে যিটো পানী খোৱাৰ নিয়ম সেইটো অতি মাৰাত্মক, আচলতে কঠীয়াখিনিত বহুত শাস্তি দিয়া হৈছে সেইটো পানী দিয়াটো, কাৰণ কঠীয়াই পানী খাই জীয়াই নাথাকে, সি অন্তত জীৱনটোহে ধাৰণ কৰিছে, তাৰ শ্ৰীবৃদ্ধি নাই, সেইখিনি সময় কঠীয়া ডৰা পিছ পৰি গ'ল, খেতিডৰা পিছ পৰি গ'ল গুটি সিঁচাৰ পৰা, আৰু সি বাঢ়িবও নোৱাৰে, তাৰ বৰ কষ্ট পায় কঠীয়াখিনিয়ে তেনেকে বান্ধি থওঁতে। এতিয়া আমি এটা নতুন পদ্ধতি ল'বলৈ যেতিয়া যাম, আমাৰ উদ্দেশ্য যে আমি লাভ হ'ব পাব লাগিব, উৎপাদন বাঢ়িব লাগিব। এতিয়া কি কি কাৰণত উৎপাদন বাঢ়িব আমি যদি মাজে মাজে কথাখিনি পাতোঁ তেতিয়া কৃষকসকলে বুজি পাব। এতিয়া সেই যে আমি বান্ধি ধোৱাৰ চিষ্টেমটো নাই, কঠীয়া তিয়াই থোৱাৰ চিষ্টেমটো নাই, ইয়াতে কি হ'ব, কঠীয়া উঠোৱাৰ পৰা অতি বেছি হয় যদি 1/2 ঘণ্টা, সিমান সময়ত ৰুব লাগিব, ৰাখি থ'ব, মানে আপোনাৰ কঠীয়াতলিৰ পৰা কঠীয়াখিনি লৈ যোৱাৰ পৰা মূল পথাৰখনৰ ৰুৱালৈকে 1/2 ঘণ্টা সময়ৰ ভিতৰত কৰিব লাগিব। এতিয়া এইকাৰণে হয়তো আপুনি ক'লে যে ওচৰতে হ'লে ভাল লাগিব, সেইটো কথা, কঠীয়াতলিৰ পৰা মূল পথাৰ যদি ওচৰত হয়, মূল পথাৰৰে চুক এটাত কঠীয়াতলি হয় তেতিয়া মানে বেছি ভাল হয়, নিওঁতে সময় নালাগে। আৰু ইয়াত এটা কথা হৈছে কি, যেতিয়া মূল পথাৰখন আৰু কঠীয়াতলি তেওঁ সমানে প্ৰস্তুত কৰিব লাগিব, কাৰণ আমি কৈছোঁ যে দুপতীয়া কঠীয়া ৰুম, যদি মূল পথাৰ প্ৰস্তুত নহয় তেনেহ'লে কঠীয়াৰ বয়স বাঢ়ি যাব, তেতিয়া আমাৰ এই শ্ৰী পদ্ধতিৰ যিকেইটা মূল মন্ত্ৰ সেইকেইটা আমি ৰক্ষা কৰিব নোৱাৰিম। ইয়াত কি কাৰণে কুমলীয়া কঠীয়া সেই কথাটো আমি পাতিম পিছত, এতিয়া মূল পথাৰৰ কথা কৈছিলোঁ। মূল পথাৰ প্ৰস্তুত কৰোঁতে সদায় ইয়াতো মন কৰিব লাগে যে জৈৱিক সাৰ যেন যথেষ্ট পৰিমাণে দিয়া হয় মূল পথাৰখনতো। আমি এটা সময় আছিলে য'ত নেকি অধিক উৎপাদন পাবলৈ কৃষকসকলে বহুত পৰিমাণে ৰাসায়নিক সাৰ ব্যৱহাৰ কৰে, এই ক্ষেত্ৰত কৃষকসকলৰ এটা প্ৰতিযোগিতাও চলে। আপুনি ফিল্ডত গৈছে যদি মন কৰিছে যদি গম পাব, এনেকুৱা হয় কৃষকসকলৰ, ইজনে যদি 1 বস্তা ইউৰিয়া মাৰি দিলে মই তেনেহ'লে আৰু বেছি পাবলৈ মই 2 বস্তা মাৰিম বিঘাত, এনেকুৱা কৃষকো আছে। কিন্তু ফলত কি হৈছে, আমাৰ তাৰ যিটো প্ৰতিক্ৰিয়া এতিয়া হয়তো অনুভৱ কৰা নাই, কিন্তু মাটিখিনি যিহেতু কাৰো নিজস্ব সম্পত্তি নহয়, এটা
পুৰুষৰ পৰা আনটো পুৰুষলৈ চলি থাকে, গতিকে ভৱিষ্যত বৰ অন্ধকাৰ অধিক ৰাসায়নিক সাৰ যধে মধে দিয়াটো। গতিকে আমি কৃষকসকলক এই কথাটোত উৎসাহিত কৰিব লাগে যে জৈৱিক সাৰ বেছিকে দিয়ক। জৈৱিক সাৰ প্ৰস্তুত কৰাৰ বিভিন্ন উপায় আছে, বিভিন্ন ইমান কষ্টকৰ নহয়। আজিকালি গৰু কমিছে, গোবৰ অভাৱ হৈছে, বিভিন্ন জৈৱিক সাৰ, আমি ঘৰৰ পেলনীয়া জাবৰখিনিওতো চুকেটাত নিতি থৈ পেলাই আমি জৈৱিক সাৰ কৰিব পাৰোঁ। জাবৰ জোঁথৰ যিখিনি ওলায়, কেঁচা সামগ্ৰী যিখিনি ওলায়, সেইখিনিৰ পৰা কৰিব পাৰোঁ। মুৰ্গী গঁৰালৰ গোবৰ হওক, গাহৰি গঁৰালৰ গোবৰ হওক, বিভিন্ন ধৰণৰ সৰিয়হৰ কটালি, মাহৰ কটালি, পচা কেঁচা সামগ্ৰী, সেইবিলাকতো জৈৱিক সাৰ। আমি তেনেকুৱা ধৰণে জৈৱিক সাৰো যদি ব্যৱহাৰ কৰোঁ, মাটিৰ যিটো গুণগত মানদণ্ড সেইটো অটুট ৰাখিব পাৰি। আমাৰ এতিয়া এই শ্ৰী পদ্ধতি বা বিভিন্ন যিবিলাক কথা আপুনি কৈ আছে, তাৰ লগতে আমি এইটো কথাও লগতে আমি কৃষকসকলক ক'ব পাৰোঁ যে ৰাসায়নিক সাৰৰ অপকাৰিতাৰ বিষয়ে তেখেতসকল সজাগ হ'ব হ'ল, আৰু তাৰ লগে লগে আমাৰ যিবিলাক জৈৱিক যিবিলাক আমি অতি সহজে আমি অলপ কষ্ট কৰি তৈয়াৰ কৰি ল'ব পাৰোঁ ঘৰতে, আমি সেইবিলাকত গুৰুত্ব দিয়াটো বাঞ্ছনীয় হ'ব। আৰু এতিয়া মূল পথাৰত এইটো কোৱা নাই যে ৰাসায়নিক সাৰটো মুঠতে নিদিব, এইটো কোৱা নাই। এটা নিৰ্দিষ্ট মাত্ৰা, এটা অনুমোদিত সাৰ থাকে। হয়, প্ৰত্যেক খেতিৰে এটা সাৰৰ জোখ থাকে। এতিয়া ধৰক বড়ো ধানৰ ক্ষেত্ৰত বেলেগ হ'ব পাৰে, শালি ধানৰ ক্ষেত্ৰত বেলেগ, আমাৰ থলুৱা ধানৰ ক্ষেত্ৰত বেলেগ, মাহৰ ক্ষেত্ৰত বেলেগ। যিটো অনুমোদিত সাৰ, সেই সাৰটোতকৈ অতিৰিক্ত সাৰ আমাৰ কৃষকে ব্যৱহাৰ কৰা আমি দেখিছোঁ, সেইটো কৰিব নালাগে। সেইখিনি তেওঁলোকে মূল পথাৰ প্ৰস্তুত কৰোঁতে দিয়ক। এতিয়া কথা হ'ল কি, মূল পথাৰখনত যেতিয়া বোকা কৰিব, এইটো মন কৰিব লাগিব যে আমি আগতে ধান কৰিলে আলি দিওঁ, আমি আলি দিওঁ ঘন ঘনকৈ দিবা আলি, যেনেকৈ মানে ৰাখে ৰজাই ৰাণী বুলি কথা এটা আছিলে, পানী তেনেকে যোগান ধৰে যে ঘন ঘনকে আলি দিয়ে আৰু পানী বেছি দিয়ে, যেতিয়া পানী ভৰি থাকে, ভৰি থাকে পথাৰত, সেই পানীত ৰুৱে, আমাৰ সেইটো নিয়ম। কিন্তু ইয়াত নহয়, সেইটো ইয়াত সেইটো নহয়, উল্টা, আমি তাত আলি ৰাখিছিলোঁ, ইয়াত আলি নহয়, মাজে মাজে লোৰ ৰাখিব লাগিব, এক ফুটমানৰ লোৰ ৰাখিব লাগিব যাতে অতিৰিক্ত পানী ওলাই যায়। কৃষকসকলে যদি মন কৰে দেখিব, তেওঁলোকৰ যেতিয়া খেতিডৰাত অতিৰিক্ত পানী জমা হৈ থাকে, বাৰিষাত মন কৰিব নোৱাৰে কাৰণ বৰষুণ আহি থাকে যে ধৰিব নোৱাৰে, কিন্তু বড়ো ছিজনত হওক বা আগতীয়া আহু ছিজনতে হওক, যেতিয়া বৰষুণ নাই কিন্তু পানী তেওঁলোকে যোগান ধৰিছে অন্য প্ৰকাৰে, কৃত্ৰিম পানী যোগান ধৰিছে, তাত যদি দহ দিন পানী জমা হৈ আছে, তেওঁলোকে দেখিব বুটবুটকে কিছুমান উঠিছে আৰু কঠীয়াখিনি দেখোন পোখা মেলা নাই। মন কৰিলে তেওঁলোকে আমাৰ কথাখিনি যদি ভাবে, অ হয়তো মোৰ পথাৰতো এনেকুৱা হৈছে, এতিয়া গ'লে মন কৰিব। সেই বস্তুটো কি হয়, যেতিয়া কঠীয়া ৰোৱাৰ পিছত অনবৰত পানী থাকে, তেতিয়া কি হয়, পানীখিনিৰ কাৰণে কঠীয়াখিনি শিপাবিলাক গেলি যায়, সেইকাৰণে ইয়াত আমি পানী জমা কৰি নাৰাখোঁ, লোৰৰ ছিষ্টেম ৰাখোঁ যাতে অতিৰিক্ত পানী বৈ যায়, এনেকুৱা কৰিব লাগে। আৰু দুই নম্বৰ কথা, আমি দুপতীয়া কঠীয়া ৰুম, কঠীয়াখিনি চাপৰ চাপৰ, তাত যদি বেছি পানী থাকে আমি কেনেকৈ ৰুম, ৰুব নোৱাৰিম, সেইকাৰণে পানী জিপজিপিয়াকৈ ৰাখি পথাৰখন সমান কৰি এঢলীয়া কৰি পাৰিলে লোৰৰ ছিষ্টেম কৰিব লাগে মূল পথাৰখন, তেতিয়াহে আমি দুপতীয়া কঠীয়াটো তাত ৰুব পাৰিম। আপোনাৰ কথা বতৰাৰ পৰা বুজি পালো যে আমাৰ যিখিনি পদ্ধতি আমি কৰি আছো, কৃষকসকলে কৰি আছে, অতীতৰ পৰা খেতি কৰি আছে, তেওঁলোক যথেষ্ট অভিজ্ঞ, খালি এই পদ্ধতিটো গ্ৰহণ কৰোতে কিছুমান নিৰ্দিষ্ট নিয়ম, সাধাৰণ নিয়ম, বৰ বিশেষ এনেকুৱা নহয় যে তেওঁলোকৰ মানে আয়ত্তৰ বাহিৰত, নিয়ম মানি চলিলে নিশ্চয় তেওঁলোকে ইয়াৰ পৰা ভাল ফলাফল পাব। আচ্ছা, এতিয়া আপোনাৰ এজন কৃষকে এটা প্ৰশ্ন নিশ্চয় সুধিব যে এই ধৰণৰ পদ্ধতিত, শ্ৰী পদ্ধতিৰ বিষয়ে আপুনি কৈ আছে ইতিমধ্যে, পথাৰৰ বিষয়ে ক'লে, এই পদ্ধতিৰে কি কি ধানৰ বা ধানৰ জাতৰ আমি খেতি কৰিব পাৰিম? হয়, ইয়াতে আচলতে সকলো ধানৰ জাতেই কৰিব পাৰে, জাত বুলি কোনো কথা নাই, কোনো কথা নাই, খালি ইয়াত থলুৱা ধান কৰিব পাৰে, হাইব্ৰিড কৰিব পাৰে, উচ্চ উৎপাদনক্ষম জাত কৰিব পাৰে, থলুৱা ধানো আমি কৰিব পাৰে, যিবিলাক আমাৰ অতীজৰ পৰা আমাৰ আছে, চলি আছে, জহা বৰা ধান, ইয়াও কৰিব পাৰে। এইখিনি এটা কথা ক'ব লাগিব যে যিখিনি থলুৱা ধান সাধাৰণতে আমাৰ শালি ছিজনত কৰে, এইখিনিত অকণমান তেওঁলোকে পৰিকল্পনা কৰিব লাগিব, অসুবিধা পাব পাৰে, কাৰণ কিয়, তাত আমাৰ পানী যিটো নিয়ন্ত্ৰণ, তাৰ ব্যৱস্থাত অলপ দিগদাৰ হয়, কিয়, বৰষুণ আহে বা কঠীয়াতলিখন
প্ৰস্তুত কৰোঁতে ওখ চানেকীয়া মাটি ল'ব লাগিব যাতে বৰষুণ জমা নহয়। এইটো আমাৰ থলুৱা ধানৰ ক্ষেত্ৰত, থলুৱা ধানৰ ক্ষেত্ৰত। বাকী যিকোনো সময়তে সকলো ধান কৰিব পাৰে। এটা কথা থাকি গৈছে যে আমি মূল পথাৰৰ কথা ক'লো, কিন্তু ৰোৱাৰ বিষয়ে আমি নাই পাতা, নাই পাতা যে কঠীয়া উঠাব কেনেকে, ৰুব কেনেকে। ইয়াতে আমি সাধাৰণ পদ্ধতিত যেনেকে কঠীয়াটো এনেকে উঠালো, উঠাই পেলাই ভৰিত মাৰি দিওঁ, এইটো বিৰাট মাৰাত্মক বেয়া। কিয় হয়, কঠীয়াৰ যিটো গুৰি অংশ, গুৰি অংশটোৰ গাঁঠিবিলাক ভাঙি যায়, সেইখিনিতে বৰ কষ্ট পায়, গছবা জীয়াই থাকে। তাৰমানে সঁচা কথা ক'বলৈ গ'লে কঁকাল ভঙা মানুহৰ নিচিনা, মানুহ এজন সুস্থ সবল মানুহ এজনৰ যদি কঁকালটো ভাঙে তেওঁ বহুত কাম কৰিব নোৱাৰে যদিও জীয়াই আছে। কঠীয়াৰ ক্ষেত্ৰতো তেনেকুৱা, তাৰমানে পোখা মেলা ক্ষমতাটো কমি যায়। গতিকে আমি ইয়াত কঠীয়া কেনেকে উঠাম, খন্তিৰ নিচিনা বা চেপেটা এখন টিং তেনেকুৱা দি আমি এনেকে কঠীয়াটো উঠাম। উঠাই সেই কঠীয়াখিনি তাত মাটি লাগি থাকিব লাগিব, বিপৰীত। আমি কঠীয়াখিনি উঠাই এখন থালি হ'ব পাৰে, ঢকুনা হ'ব পাৰে, কলপটুৱা হ'ব পাৰে, তেনেকুৱা এখনত সাৱধানে কঠীয়াখিনি লম। এইখিনিতে এটা কথা যে এনেই একঠা মাটি ৰুবলৈ যিমান পোলাক কঠীয়া লাগিব ইয়াততো তেনেকুৱা নহয়, কাৰণ এডাল কঠীয়া লাগিব আমাৰ 10 ইঞ্চি মূৰত, এক বৰ্গ মিটাৰত আমাৰ 16টাহে কঠীয়া লাগিলে। গতিকে এখন থালিৰ যি কঠীয়া থাকিব সেই কঠীয়াখিনিয়ে তেওঁ বহুত জেগা ৰুব পাৰিব। গতিকে এজনে যদি কঠীয়া উঠায় তেনেহ'লে পাঁচজনে যদি ৰুই আছে তেতিয়াও হ'ব। খালি কঠীয়াটো আমি এটা কঠীয়া দুটা আঙুলিৰে এনেকে ধৰি লাহেকে আমি খালি বোকাত বহাইহে দিব লাগে। এতিয়া কথা হ'ল যে বোকাত বহাই দিব লাগে বুলি ক'লো যে মূল পথাৰত সেই দূৰত্বটো তেওঁলোকে কেনেকে মিলাব, মিলাব এই যে ক'লো 25 চেণ্টিমিটাৰ 10 ইঞ্চি কেনেকে মিলাব। আমি এটা আগতে কথা কৈ গ'লো যে ইয়াতে পথাৰখন সমান হ'ব আৰু পানী জমা হৈ নাথাকে। গতিকে সেই তেনেকুৱা এখন পথাৰত কৃষকজনে এটা কাম কৰিব পাৰে যে সাধাৰণ কাঠেৰে এনেকে এডাল জবকা নিচিনা বনাই ল'লে, বিন্ধা নিচিনা বনাই ল'লে, লৈ তাতে কি কৰিব, 10 ইঞ্চি মূৰে মূৰে এটা খুটি পুতিব, বাঁহৰ খুটি হ'ব পাৰে। যদি 10 ইঞ্চি মূৰে মূৰে এটা খুটি পুতে তেওঁ 2 মিটাৰৰ এডাল সৰু শিমলু কাঠৰ সাধাৰণ কাঠ, বাঁহ যিকোনো হ'ব পাৰে, ল'লে, লৈ এডাল নাল লগাই দিলে, তাত নাল এডাল লগাই দিলে, দি তেওঁ যদি পথাৰ সমানকে টানি নিয়ে একেলগে তেওঁ কেইবাটাও 8টা লাইন পাই গ'ল, 10 ইঞ্চি মূৰে মূৰে কৰিলে ন, তেনেকে 10টা নিৰ্দিষ্ট জোখত তেনেকে পাই গ'ল। এনেকে থিয়কে টানিলে, টানি আকৌ পথালিকে টানিলে, তেতিয়া ঘৰ ঘৰকে চিন কিছুমান হ'ব ন, 10 ইঞ্চি মূৰে মূৰে থিয়কে পথালিকে, এনেকে এনেকে ক্ৰছ ক্ৰছ চিন কিছুমান হ'ব যে তাত প্ৰতিটো চুকতে এটা এটা পুলি থৈ গ'ল। এইটো কাম মানে আমাৰ সাধাৰণ ৰোৱনীসকলে অলপ টান পাব প্ৰথমতে যে কিনো নিয়ম উলিয়াইছে, কিন্তু এটা সৰু শিশুৱেও পাৰিব, যি ধান আগতে ৰোৱা নাই তেনেকুৱা মানুহেও বহুত মানে গুৰুত্ব দি ৰুব পাৰিব, ভাল পাব। খালি থালখন এহাতে এনেকে এটা এটা পুলি থৈ গ'ল প্ৰতিটো কোণাত, আৰু একোৱে কৰিব নালাগে। ৰোৱাৰ পিছত ধৰিব নোৱাৰিব যে তেওঁ ৰুলে নে নাই। আৰু যদি আমি খালি বতৰৰ কথাও কৈছিলো যে এইটো কৰিব পাৰে, তেতিয়া আকৌ কি হয়, যদি অকণমান পানী আছে তেনেহ'লে কি কৰিব, 10 ইঞ্চি মূৰে মূৰে ৰছী এডালত এটা গাঁঠি দিলে, দি দুটা মূৰত দুজনে খুটি পুতি দিলে, দি ৰুই গ'ল 10 ইঞ্চি মূৰে মূৰে। অকণমান যদি পানী আছে, কঠীয়া যদি অলপ ওখ হৈছে, আকৌ 10 ইঞ্চি মূৰত ৰছীডাল পুতিলে, আকৌ তেনেকে ৰুই দিলে, তেনেকে পাৰে। এনেকুৱা ধৰণে কৃষকসকলে লাইনটো তেওঁলোকে নিজস্ব চিন্তাধাৰাও বেলেগ কৰিব পাৰিব ধৰক। হয়, কেতিয়াবা কি হয়, এই যে যিটো চিন ৰাখিব পথাৰখনত, সেই কামটো কৃষকজনে, আমাৰ কৃষকসকলে যি অভিজ্ঞ, তেওঁলোকে কোৱা মতে তেওঁলোকে কৈছে যে আবেলি যদি আঁচটো দি থৈ আহে ৰাতিপুৱা ৰুবলৈ বেছি ভাল, তেতিয়া খোজ দিলে মানে আঁচটো চিনটো থাকি যায়। আবেলি তেওঁ আঁচটো দি থৈ আহিলে, পিছদিনা ৰাতিপুৱা ৰুইছে, তেতিয়া তাৰমানে বেছি ভাল হৈছে। আৰু কিছুমান ৰোলাৰ মাৰ্কাৰ বুলি এটা মাৰ্কাৰ উপায়, আজি প্ৰায় 8-9 বছৰ আগতে আমাৰ কৃষি বিভাগৰ পৰা মানে যোগানো ধৰা হৈছিলে ৰোলাৰ মাৰ্কাৰ, সেইটো আকৌ কেনেকুৱা চকা নিচিনা, এফালে টানি দিলে ৰছীডাল দুপিনে ধৰি টানি দিলে একেবাৰতে চুক যুগ চুককে বহি যায়, চিনটো বহি যায়।
মানে কথাটো হ'ল কি, আমি যিখিনি কৰি পৰম্পৰাগতভাৱে বা হয় আমি সাধাৰণভাৱে যিবিলাক কৰি আছো গোটেই কথাখিনি প্ৰায় একেধৰণৰ, একেই খালি ইয়াত কেইটামান নিৰ্দিষ্ট নীতি নিয়ম মানি মানি চলিব চলিব লাগে, লাগে। যিখিনি হয়তো প্ৰথম অৱস্থাত এজন কৃষকে অকণমান অসুবিধা পাব পাৰে, হয় কিন্তু গোটেই বস্তুখিনি অতি সহজ, অতি যিকোনো সহজ, মানে আপুনি কোৱাৰ দৰে হয় সৰু হয় ল'ৰা ছোৱালীয়েও পাৰিব, হয়। খালি আমি সেই নিয়মখিনি মানি চলিলে আমি হয় নিশ্চিতৰূপে এটা ভাল উৎপাদন হয়। পাম। আৰু এইখিনিতে এটা কথা ক'ব লাগিব যে হয় এই আমাৰ অসমত হয় ধানটো ইমান দিন আগৰ পৰা কৰি আছে, নিশ্চয় কিমান বছৰ। এতিয়া আপুনি এটা কথা ভাবক, অসমত ধানৰ মাটি নিশ্চয় কমিছে, খালি কমিছে, ধানৰ মাটি। আপোনাৰ আটাইতকৈ ডাঙৰ কথা, ফ'ৰ লেন হৈছে, হয় ঘৰ দুৱাৰ হৈছে, নদীত গৈছে, উদ্যোগ হৈছে, নদী খহনীয়াত ইয়াত গৈছে, গৈছে, লগত আমাৰ ইটা ভাটাসমূহ, হয় খালি ধানৰ পথাৰত বহুত ইটা ভাটা বাঢ়িলে, হয় মন কৰিবচোন। নিশ্চয় গতিকে আমাৰ খালি ধানৰ এৰিয়া বহুত কমি গ'ল হয় এতিয়া, কিন্তু বড়ো ধানৰ কিছু পৰিমাণে বাঢ়িছে। হয় কাৰণ কিয়, যিহেতু মানুহ ঘৰে আমি মূল খাদ্য আমাৰ ভাত ধান লাগিব আমাক, গতিকে সেই বছৰটোৰ ধান উলিয়াবৰ কাৰণে বড়ো ধান হ'লেও কৰি কৃষকজনে ধানমুঠি বছৰটোৰ কাৰণে উলিয়াইছে। এতিয়া আচৰিত কথা যে অসমত যেতিয়া ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা অভিযান আৰম্ভ হৈছিলে, ধান আৰম্ভ হৈছিলে 2007-08 বৰ্ষত, তেতিয়া দেখা গৈছে সেই 2006-07ত অসমত ধানৰ উৎপাদন আছিলে 29 লাখ মেট্ৰিক টন। আজি এতিয়া 19 আহিল, আমি 16-17ৰ যদি আমি তথ্য লওঁ, দেখা গৈছে 52 লাখ মেট্ৰিক টন, মানে 29ৰ পৰা আমি 52 লাখ মেট্ৰিক টন। তেনেহলে এই যে বাঢ়িলে, ধানৰ এৰিয়া কমিছে, কিন্তু উৎপাদন কেনেকে বাঢ়িছে, কৃষকসকলে এনেকুৱা পদ্ধতি লৈছে। ই মই কোৱা নাই যে সম্পূৰ্ণ শ্ৰী পদ্ধতিৰ কাৰণে বাঢ়িছে, আৰু কিছুমান কাৰণ আছে, হাইব্ৰিড আছে, উন্নত জাত আছে, কিন্তু এই ক্ষেত্ৰত কৃষি বিভাগে যেতিয়া আমাৰ অসমত এই ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা অভিযান আমাৰ আৰম্ভ কৰিছিলে, তেতিয়া কিন্তু শ্ৰী পদ্ধতিৰ প্ৰচলন প্ৰচুৰ পৰিমাণে অসমত 13খন জিলাত আৰম্ভ হৈছিলে। এতিয়া উদাহৰণস্বৰূপে যদি নগাঁও জিলাৰ কথা কওঁ, নগাঁও জিলাত যিবিলাক কৃষক আছে তেওঁলোকে প্ৰথম অৱস্থাত যেতিয়া কৰিবলৈ টান পাইছিলে, কিন্তু এতিয়া দেখা গ'ল যে সেই কৃষকখিনিয়ে শ্ৰী পদ্ধতিৰ 6টা মূল মন্ত্ৰ ব্যৱহাৰ নকৰিব পাৰে, কিন্তু কোনোবাই 4টা কৰিছে, কোনোবাই 3টা কৰিছে, কিন্তু সেই শ্ৰী পদ্ধতি তেওঁলোকে ব্যৱহাৰ কৰি তেওঁলোকে আজিকালি বহুত বেছি উৎপাদন পায়। সেইবিলাক কথাৰ কাৰণে আমি আৰু 10জন কৃষকক যদি এই পদ্ধতিৰ বিষয়ে ক'ব পাৰোঁ, কোনোবা কৃষক আগবাঢ়ি আহে যে মই কৰি চাওঁ, নিশ্চয় লাভৱান হ'ব। আপোনাৰ কথা বতৰাৰ পৰা আমি এটা কথা বুজি পালোঁ যে শ্ৰী পদ্ধতি ইতিমধ্যে শ্ৰী পদ্ধতিয়ে আমাৰ কৃষকসকলে উৎপাদন আৰম্ভ কৰিছে, সফলতাও পাইছে। যিসকল নতুন বা যিসকলে প্ৰথম কৰিব তেওঁলোকে কথাখিনি অলপ জানি বুজি লৈ নিৰ্দিষ্ট নিয়মৰ মাজেদি কৰে, তেখেতসকলে নিশ্চয় সফল হ'ব। আৰু এই ক্ষেত্ৰত তেখেতসকলে যিবিলাক জিলা পৰ্যায়ত বা স্থানীয় পৰ্যায়ত আমাৰ কৃষি বিষয়া আছে অসম চৰকাৰৰ, তেখেতসকলৰ লগত যোগাযোগ কৰি কিছু জানি ললে তেখেতসকলৰ সুবিধা হ'ব। কিন্তু গোটেই কথা বতৰাৰ পৰা আমি এটা কথা ক'ব পাৰোঁ যে গোটেই পদ্ধতিটো আমাৰ আয়ত্তৰ ভিতৰত, খালি আমি কেইটামান নিৰ্দিষ্ট নিৰ্দিষ্ট নিয়ম মানি চলিব লাগিব। গতিকে বাইদেউ, আমাৰ আজি সময়ো হৈ আহিছে, আমি শ্ৰী পদ্ধতিৰ ওপৰত আৰু অলপ কথা নিশ্চয় পাতিব লাগিব। আমি আজি মূলতঃ আমি যিটো ক'ব পাৰোঁ যে মানে ফাউণ্ডেশ্যন, আমি মূল কথাখিনি পাতিলো কেনেকে কৃষকসকলে কৰিব পাৰিব। আমি আশা ৰাখিছো আমাৰ কৃষকসকলে আমাৰ এই আলোচনাৰ পৰা, বিশেষকৈ আপুনি যিখিনি দিহা পৰামৰ্শ দিলে, আপুনি এগৰাকী অসমৰ এই বিষয়ত অতি অভিজ্ঞ ব্যক্তি, আপোনাৰ নিজৰ যিটো ব্যৱহাৰিক জীৱন, প্ৰেক্টিকেল ফিল্ড এক্সপিৰিয়েঞ্চ বুলি যিটো কোৱা হয়, তাৰ পৰা ভিত্তি কৰি আপুনি বৰ অতি সহজ ভাষাত আমাৰ কৃষকসকলক ক'লে, আমি নিশ্চিত যে আমাৰ কৃষকসকল আপোনাৰ এই কথাখিনিৰ পৰা উপকৃত হৈছে বা হ'ব। গতিকে আজিলৈ আমি আমাৰ অনুষ্ঠান সামৰিছো, আপোনাক অশেষ ধন্যবাদ। ধন্যবাদ।